Sun ko? Kinlaksa ko na, Z! First time! First time! Hey everyone, কি খবর আপোনালোকৰ আহোঁ যে আপোনালোকলে ভালে আছে যেহেতু বিহুৰ বতৰ তো সকলোৰে ভালে হ'ব লাগে আৰু আজি আমি যাব লৈছো এটা ঠাইত আপোনালোকে থাম্বনেইল দেখি গমে পাইছে কোত যাম কি কাৰণে যাম আৰু ইফালে আছে আমাৰ মা আৰু আমাৰ মডেল এবাৰ হাই তো কৈ দি তো ভিডিওটো চাই থাকক স্কিপ নকৰাকে আজি বহুত মানে বেলেগ ধৰণৰ ভিডিও হ'ব গৈ আছে ফার্স্ট টাইম তো বলা আমি লোকেশন বিচাৰি আছো কত ভাল হ'ব এইফালে ভাল হ'ব কিজানি কষ্টালৰ তলত আৰু ইয়াতে ৰাস পূজা হয় আমাৰ বকৰ ৰাস পূজা এইপিনে হয় জানে বিচাৰে এনে হ'লে বহুত কিবা কিবি দি থাকে দে দে বঢ়িয়াকে আজি চান্স ফটো উঠাৰ চখ পুৰা কৰ
ইফালে আমাৰ ফটোশ্বুট চলি আছে। এইফালে আমাৰ মইনা কলিজা। কেনে লাগিছে মা আজি? ধুনীয়া লাগিছে। নিজৰ জীয়ৰীক মানে কইনা ৰূপত দেখি ভাল লাগিছে না? ভাল লাগিছে। বিয়া দিওঁ নেকি আজি একেবাৰে? হঠাতে এটি উন্মাদনা মুরগিয়াতে এটি সম্ভাবনা কথাতে কয়ন মাগরা উলাহত মই আপন পাহরা আমাৰ হল এতিয়া যাওঁ আমি ফটো শ্বুট হৈ গ'ল আজিলৈ ভাল লাগছিলে ময়ো উঠাইছো ভিডিঅ' দাদা ইফালে চা পিছফালে অ বঢ়িয়া বঢ়িয়া এইবাৰ বঢ়িয়া হৈছে আজি কেনে লাগছে কেনে লাগছে কোনো আজি গাইছ আমাৰ ফটোশ্বুট হৈ গ'ল এই আমাৰ কইনা ইফালে আছে পিছফালে আছে মা আৰু কইনা আজি ফাৰ্ষ্ট টাইম ফটোশ্বুট কৰিছা ফাৰ্ষ্ট টাইম মেকআপ কৰিছা আৰু ফাৰ্ষ্ট টাইম কি কৰিছা অনুভৱ কেনে অনুভৱ বহুত ভাল না কিন্তু বতৰটোৰ কাৰণে অলপমান মানে কি ফটোবিলাক ফটো কেনেকুৱা বা হয় ঠিক নাই আৰু ভিডিঅ' ভাল নহ'ল ৰুহি ৰুহি একো নক ত' সেয়াই গাইছ
মানে আজি ফটোশ্বুটতে গ'ল দিনটো। ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব, যদি ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। কিবা কওক কইনা, লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু কি কমেণ্ট কৰি দিব, কৰি দিব হাই বুলিও কওক এই মানুহ যাবা। তো আজিলৈ ইমানেই আছিল, আৰু আপোনালোক সকলোকে আমাৰ ফালৰ পৰা ৰঙালী বিহুৰ বহুত বহুত শুভেচ্ছা থাকিল। ক মা, হেপ্পী ৰঙালী বিহু বুলি কওঁ। ৰঙালী বিহু এইফালে হেপ্পী ৰঙালী বিহু। আৰু এনেকুৱা ভিডিঅ'বোৰ পাবৰ বাবে আপোনালোকে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি থ'ব, আৰু লগতে কাষত থকা বেল আইকনটো বজাই দিব। আৰু গাইজ, মেকআপটো কেনেকুৱা লাগিছে জনাব কমেণ্ট কৰি। আৰু মেকআপটো মোৰ ফ্ৰেণ্ড এজনীয়ে কৰিছে, তো আপোনালোকক মানে ডেছক্ৰিপশ্যন বক্সত কণ্টেক্ট নাম্বাৰটো দি দিম, আপোনালোকে যোগাযোগ কৰিব পাৰিব যদি লাগে কণ্টেক্ট। সেয়ে আৰু আজিলৈ ইমানে, নেক্সট ভিডিঅ'ত লগ পাম, বাই বাই।